নমস্কার বন্ধুসকল, স্বাগতম জানাইছো আপোনালোকক আমাৰ ইউটিউব চেনেল সোনোৱালী অসমলৈ। বন্ধুসকল, এইকেইদিনৰ ভ্লগকেইটা কেনেকুৱা পাইছে, টাফা হৈছে নে নাই কমেণ্ট কৰকচোন। বাকী দেখিছে ৰিজাল্টবোৰ, দেখিছে পাইছে কেনেকুৱা পাইছে, কমেণ্ট চমেণ্ট মাৰক। বাকী আজি আহি আছো ভাওনা কৰিবলৈ নামটি, নামটিত আছে ভাগৱত দৰ্শন ভাওনা চামগুৰি সংশোধনী ভাওনা দলৰ হৈ পৰীক্ষিত চৰিত্ৰটো অভিনয় কৰিম। তাকে প্ৰথম এখন পৰীক্ষিত চৰিত্ৰ বচন প্ৰথম লৈছোঁ। বাকী আমাৰ মেনেজাৰো আছে, আহিছে আজি চাব। মেনেজাৰক একদম ধোঁৱাদাৰ ধোঁৱাদাৰ গতিত আহিছে আজি, এই টাফাকৈ চাই লওক। এয়া এয়া এইফালে মেনেজাৰ আছে পূৰা, আজিকালি মেনেজাৰ পূৰা চাটিঙত ব্যস্ত ৰাইজ, মানে একদম পূৰা আৰু ইয়াত দেখিছে নাই মোবাইল একদম চাৰ্জ কৰাত ব্যস্ত। ৰাইজ ভাল লাগিছে, 15,000 হ'ল, আপোনালোকে ইমান মৰম দিয়াৰ কাৰণে বহুত বহুত ধন্যবাদ ৰাইজ। আৰু আপোনালোকে অনাগত আমাক আৰু মৰম দি যাব বুলি আশা কৰিছো ৰাইজ। সেইটোৱে দিবই লাগিব, আৰু শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰিব, আৰু দেখিলে মা দেখাৰ দিছে ভাল লাগে। সেইটোৱে কৈছো, বহুত মৰম পাইছো ৰাইজ। আৰু মাতিবলৈ কেতিয়াও এলাহ নকৰিব, আমি মা দেখাৰ দিমেই, কোনো ভয় কৰিব লাগে আমাক মাতিবলৈ হ'লে, আমাৰ কোনো নমতাৰ কোনো হেৰি নাথাকে আপোনালোকক। সেইটোৱে আপোনালোক আমাৰ অতি মৰমৰ, ভাল লাগে আপোনাক লগ পালে। সেইটোৱে মাজুলীত সন্তোষক পালো, সন্তোষে কৈছে যে মই ওলালে বোলে আৰু ভাল লাগে, তাৰ কথাটো মই ইমানেই মানে ভাল লাগিছে। সি কৈছে যে মই অকণমান ৰিলেক্স ফিল কৰো, আমি নিজে চিন্তাত থাকো, কিন্তু আপোনালোকৰ যে চিন্তাৰ পৰা দূৰ কৰিব পাৰিছো বহুত ভাল লাগিছে ৰাইজ, তেনেকে মৰম দি যাব ভাল লাগিছে। সেইটোৱে ৰাইজ, বাকী ৰাইজসকল চাই থাকক ধুনীয়াকৈ। আজি একদম ঠাণ্ডা পূৰা, একদম মুখে চুখে কাপোৰ চাপোৰ মাৰি আহিছো, মজা আছে, চাই থাকক, এনজয় কৰি থাকক, ফুল টাফা এটা ব্লগ। ৰাইজসকল পাই গলোহি ভাওনা কৰা ঠাই বৰ্তমান। এয়া বৰ্তমান আহি পাই গলোহি মেনেজাৰ, বহুত দিনৰ মই প্ৰিয় বস্তুটো আপোনালোকক দেখাইছো। তাকে ককাইদেউ দোকানতে ইয়াতে দোকান দিছে, পুৰা এডোখৰ পাই গলোঁ ভাওনা জেগা, খাবলৈ লৈছোঁ আৰু, পকৰি খাই দিয়া মজা। এয়া ৰাইজ মুহূৰ্ততে আহি পাই গলোঁহি আমাৰ মেকআপ কৰা ঘৰ। আজি এইফালে পিকুদা আছে, আমাৰ তোলা আছে ধুনীয়াকৈ, বাকী এয়া ধন্দা আছে, মেকআপৰ সঁজুলি উলিয়াই লৈছে, পুলকে যা আছে, মেনেজাৰ মেনেজাৰ কি হ'ল, বাকী এয়া দেৱদা আছে, সকলোটি আছে। এয়া ইয়াতে হ'ব ভাওনা, ভাগৱতৰ ভাওনা এই ইয়াতে কৰিম এতিয়া ধুনীয়াকৈ। আপোনালোকে চাব নতুন ভাওনা ভাগৱত দৰ্শন, তাকে চাব আৰু ধুনীয়াকৈ, মজা আছে। বাকী এই ভাইটিটো আছে, বহি আছে ঠাণ্ডাত পূৰা একদম কাপোৰ চাপোৰ মাৰি ধুনীয়াকৈ, সকলোটি আছে, উলিয়াওক পেইণ্ট, মজা আছে, মাৰোঁ আৰু কৰি পেলাই যাব লাগে ঠাণ্ডা বতৰত অকণমান শুংগৈ, গম মানে নাপালোঁ যা, ঠিকে আছে হ'ব। এয়া বন্ধুসকল মেকআপ কৰি ওলাইছোঁ আৰু, আজি সৰুকৈ চাপদাৰী এখনকে লগাই ল'লোঁ আজি ৰাজা পৰীক্ষিত, বাকী ওলাইছোঁ আৰু, কেনেকুৱা লাগিছে কমেণ্ট এটা কৰিব, বাকী চাই থাকোঁ বুলি কৈছে চেনেলটো আহি পালেহি। তোমালোকৰ গাঁৱতে নি গাঁ এইখন গাঁৱতে নেকি এইখন গাঁৱতে, ঠিক আছে, সকলোটি আহিছে ৰাই, অঁ ককাইদেউ আজি কলি, বাকী এই ভাইটি জন্মে জয়, ঠিক আছে, বাকী এইফালে প্ৰশান্তদা আছে, মিন্দুদা আছে, এইজন আমাৰ মেনেজাৰো আহি পাইছে, মেনেজাৰ ৰাইজ একদম পূৰা ব্যস্ত, দেই মেনেজাৰ ব্যস্ত, বাকী চিন্ময় আছে এইফালে, সকলোটি আছে এইফালে, পেইণ্ট কৰি আছে পৰাগ দা, ধুনীয়া চাই থাকক ৰাইজ, সকলোটি দেখুৱাই থাকিম। বাকী ঘটনা হ'ল, বৰ দুখ লাগিলে, ওচৰতে ছাবস্ক্ৰাইবাৰ পালে মেনেজাৰে, ছাবস্ক্ৰাইবাৰ ঘৰত মাংস মাছনি ভাত খাই আহিছে, এই মনত পেলাব লাগে, এইজন চক কুল কুল দি হৈ আহিছে, উপহাৰ দিছে, কি হ'ব তুমি মোক পাহৰি গ'লা কিন্তু দেই, তথাপিতো মনত পেলাব লাগিলে, তুমি খাবই লাগিছিলে, চিন্ময়হঁতৰ ওচৰতে কৰিছো ভাওনা ৰাইজ, হয় নেকি, ঠিক আছে দি দিবা, অঁ ঠিক আছে, অঁ দি দিম, অঁ ঠিক আছে, ঠিক আছে।
Mohon, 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 m
অস্থির হয়েছে কিয় এই বিশাল বিশ্ব ব্রহ্মাণ্ডরে এক অসত্যতা হই কিয় আপনি এই মিথাতে অস্থির হই শৃঙ্খলাবদ্ধভাবে রাজ্য হাকলে চলাব কেনে পুনর এনে অবস্থা দেখিলে শত্রুপক্ষই বিদ্রুপ করিবলৈ ভূমিকা পাব ভাগি পড়ে মই কেনেদরে নিজক প্রভু অবশ্যই তোমার কথা অতি বাল্য কালে করা মন মোরে অতিকে অশান্ত নিচেই নিচেই কম বয়সতে পিতৃবিয়োগের পাশর বান্ধব বকলে মুখে লালিত পালিত করে ডাঙর দীঘল করে আর এতিয়া বিগত মই কিভাৱে শান্তি দিব চলি আছে কৰি আছো পুৰা ধুনীয়াকে হৈ গৈ আছে ভাওনা এদায় হ'ব বেছি টাইম নাই চিন চলি আছে সকলোৱে কৰিছে সকলোৱে কিছুমানৰ এদায় হ'ল ড্ৰেছ খুলিছে সকলোকে দেখুৱাই দিয়া চিন্ময় ভাইটি যাবলৈ লৈছে খুৱাম বুলি কৈ থাকে ভাওনা আজি কেনেকুৱা লাগিছে নতুন চৰিত্ৰ নতুন চৰিত্ৰ খুবেই ভাল লাগিছে ইয়াত নামটি এডোখৰ খনিকৰ গাঁও বুলি কয় ইয়াত খুবেই মানুহ হৈছে আমি বৰষুণ দিছে অকণমান এই বতৰকো নেওচি ইমান মানুহ যে আছে তাকে ধন্য মানিছোঁ সকলোৱে চাই থওক এনেকৈ আশীৰ্বাদ কৰি যাব সদায় আজি যিহেতু ধাৰ্মিক ৰজা সেইকাৰণে আমাৰ গাঁৱৰ ছোৱালীয়ে কোনো লোৱা হয় বুলি লাষ্টতে চিনাকি হ'ম বুলি পৰিচিত হৈছে গা চোৱা যেন তেনে ইচৰ কিবা অকণমান আছে ভাওনা চাই কেনেকুৱা লাগিছে দক্ষক বহুত ঠাণ্ডা পৰি গৈছে আজি তুমি ভাগবত পরমার্থ করিলা আজিলে পড়া তোমার সকল পাপ এই মুহূর্তের পরে নাইকিয়া হল বন্ধুসকল ভাওনা শেষ হল ভাওনা শেষত এতিয়া ভাত মুঠি ল'বগৈ লাগে ৰাইজ মেকআপ মেকআপ কৰি সঞ্জীৱ দা সঁচাকৈ ধুনীয়াতেই হৈ গৈছে খালি কৈছোঁ যে বিয়াখন পাতক নহ'লে আমাৰ মেনেজাৰ ডাঙৰ ডাঙৰ কৰি আছে মই আগত উঠাই দিম নহ'লে মেনেজাৰ নহয় মেনেজাৰ দমটো নাই নাই মই এতিয়া ফোন এটা কৰিবলৈ ক'লো ফোন এটা আমি আৰম্ভণি কৰিছে এতিয়া দমটো সেইটো নাই নাইকিয়া হৈ যায়
Bondhu okol, jodi video tu bhal pale like, comment, share, subscribe, follow, kori diok. Ekdam gacha beya laga tar bhavana choli ase. Punor eta notun blogor protishruti aji loi bidai.